গুলিবিদ্ধ মামুদ আলীর হাত জোর করে মুখ্যমন্ত্রীলৈ অনুরোধ, মামা ভাগিন বিছনাত পড়ে আছো, তুমি অকনমান সহায় করা। মামা ভাগিন পড়ি আছো বিছনাত, তুমি অকনমান সহায় করা। মামা ঘরখনের একমাত্র উপার্জনকারী মামুদ আলী। নারায়ণপুরত মামুদর ঘরের সমীপতে 2020 বর্ষর 4 অক্টোবরত এক হত্যাকাণ্ড সংঘটিত হয়েছিল। সেই হত্যাকাণ্ডর হত্যাকারীর শাস্তির দাবিতে রাইজে প্রতিবাদ সাব্যস্ত করেছিল। আর সেই সময়তে সন্ধ্যা দিন হাজিরা করে ঘরলৈ উভতি আহিয়াছিল মামুদ আলী। কিন্তু তেনে সময়তে প্রতিবাদে এক ভয়ঙ্কর রূপ ললে। পরিস্থিতি নিয়ন্ত্রণ করার বাবে আরক্ষী লাঠি চালনা করার লগতে গুলি চালনা করিবলৈ বাধ্য হয়ে পড়িল। আর দুর্ভাগ্যক্রমে দিন হাজিরা করে ঘরলৈ উভতি অহা মামুদ গুলিবিদ্ধ হয়ে পড়িল আরক্ষীর গুলিত। আর তেতিয়ারে পড়াই উন্নত চিকিৎসার অভাবত কোভরির আঁঠুত আঘাতপ্রাপ্ত মামুদ আজিও বিছনাত পড়ে রয়েছে। সেই সময় গুরুতরভাবে আঘাতপ্রাপ্ত মামুদর ভরিত রথ সংস্থাপন করে চিকিৎসালয়ের অব্যাহতি দিয়ে চিকিৎসকে, যদিও দিন হাজিরা করে পরিয়াল পোহপাল দিয়ে অহা মামুদ বর্তমানেও পরিয়াল পোহপাল দিবলৈকে কিন্তু সক্ষম হওয়া নাই, কেবল বিছনাতেই পড়ে রয়েছে। মুখ্যমন্ত্রী মহোদয়, মামালে অনুরোধ জানাইছো, মামা তুমি আমাক অকমান সহায় করা। তুমি যদি সহায় নকরা মামা, আমার বিকল্প একো নাই। মামা ভাগিন পড়ি আছো বিছনাত, তুমি অকনমান সহায় করা। মামা মামা তুমি যদি মোক অকনমান সহায় করা, মোৰ কণমান এই ছোৱালীজনীৰ ভৱিষ্যতটো আছে, মোৰ মানুহ এজনী আছে, যদি তুমি মোক অকনমান সহায় করা, মই অকনমান উঠিব পাৰিলে মই কিবা এটা কৰিব পাৰিম। মামা মোৰ এনেকুৱা অৱস্থাত হৈছে যে মই কিবা এটা আনি খাম তাক বুলিবলৈ মোৰ উপায় নাই। বহুত সহায় কৰিছোঁ মামা, ক'তো সহায় পোৱা নাই। চৰকাৰে ইমান সাহায্য দিছে, একো সাহায্যও পোৱা নাই। মামা পাৰিলে তুমি মোক অকণমান সহায় কৰা, মই অনুৰোধ জনাইছোঁ মামা, কাটৰ অনুৰোধ জনাইছোঁ, তুমি অকণমান মোক সহায় কৰা। আৰু সহায় নকৰিবলৈ হ'লে মামা এনেকুৱা অৱস্থাত আছে, আমাৰ তিনিটি পৰিয়ালৰ মৃত্যুৰ বাহিৰে কোনো বিকল্প নাই। যদি মৃত্যুৰ পৰা তুমি বচাব বিচৰা, মামা অকণমান মোক সহায় কৰা। 2020 চনৰ অক্টোবৰ 4 তাৰিখে আমাৰ নাৰায়ণপুৰ মেৰামুখত এটা মাৰ্ডাৰ কেস এটা হৈছিলে। আৰু মই সেইদিনাখনি কামৰ পৰা ঘৰলৈ আহি আছিলোঁ। মই 7 মান বজাত নাৰায়ণপুৰৰ পৰা ঘৰলৈ আহি আছিলোঁ কামলৈ। কামৰ পৰা আহি থকা অৱস্থাত সেই মুহূৰ্ততে পুলিচ আৰু ৰাইজৰ মাজত উত্তপ্ত পৰিস্থিতি সৃষ্টি হ'ল। সৃষ্টি হোৱাৰ ফলত পুলিচে ব্লেংক ফ্ৰাই কৰিছিলে আৰু পাৰ হৈ অহাৰ পিছত মোৰ ভৰিত গুলি লাগিছিলে। গুলি লগা অৱস্থাত মই আপোনাৰ পৰি গ'লোঁ। সেইদিনাখনিৰ পৰা আজিলৈকে মোৰ ট্ৰিটমেণ্ট চলি আছে। ডিব্ৰুগড় অসামৰিক চিকিৎসালয়ত মই আপোনাৰ চিকিৎসাধীন হৈ আছোঁ। আৰু আপোনাৰ এতিয়ালৈকে মোৰ 5 বাৰ অপাৰেশ্যন হ'ল। 5 বাৰ অপাৰেশ্যন হৈ মই আজিলৈকে সুস্থ হৈ উঠিব পৰা নাই। আৰু এই ঘৰখনৰ মই উপাৰ্জনকাৰী ময়ে আছিলোঁ। আপোনাৰ আজিলৈকে চৰকাৰৰ ফালৰ পৰা মোক কোনো সহায় সুবিধা একো নাপালোঁ। আপোনাৰ যিমান পাৰিছে মোৰ ঘৰৰ ভাইটি দাদাই আৰু ঘৰত যিমান আছিলে, যি আছিলে মাটি বাৰী যতই দি আছিলে, সব বেচি কিনি আজৰি হ'ল। একো নাই ঘৰখনৰ উপাৰ্জনকাৰী ময়ে। আৰু নিতৌ মোক দিনত আপোনাৰ 1000-900 টকাৰ লগত মোৰ ঔষধ লাগে, কিন্তু ক'ৰ পৰা আনিম? ঘৰখনৰ ময়ে মানুহ আছিলোঁ উপাৰ্জনকাৰী। নিজৰ কণমানি ছোৱালীজনীৰ পঢ়া শুনাৰ খৰচ, মামুদৰ ঔষধ ইত্যাদি কিনিবলৈকো সক্ষম নহয় পৰিয়ালটো, যাৰ ফলত এতিয়া অসহায় হৈ পৰিছে তেওঁলোক। ক'বলৈ গ'লেতো মই বহুত কষ্টত চলা ফেৰা কৰিছোঁ, কাৰণ এসাঁজ খাই এসাঁজ নেখাবলগীয়া হৈছে। কাৰণ এজন মানুহৰ যেতিয়া 5 বাৰ অপাৰেশ্যন কৰিবলগীয়া হৈছে, তেতিয়াতো বহুত কষ্ট হৈছে। ঘৰখনত একো নাই, চব বেছি কণী আজৰি। কাৰণ এতিয়া মোৰ ছোৱালীজনী যে মই পঢ়াই শুনাই হেৰি কৰিম তাক বুলিবলৈ মোৰ একো নাইকিয়া হৈ গৈছে। গতিকে মই মুখ্যমন্ত্রী ডাঙরিয়া এটাই অনুরোধ করছো, যাতে মোর মানটো সুস্থ করে তুলিবলে আর ঘরখন জিয়াই থাকিবলে অকমান সহায় কর। নহলে আমার তিনিজনীয়া পরিয়ালটো আমি এনে অনাহারতে মরি দিব লাগিব, কারণ বাঁচি থাকিবলে আমার উপায় নাইকিয়া হয়েছে। গতিকে আমাক বাঁচিবর কারণে অকমান সহায় কর। আরনো কি কম, আমার রেশন কার্ড নাই, অরুণোদয় নাই, কারণ একো সরকারি ফালপা একো পুয়াই নাই। গতিকে ঘরখন জিয়াই থাকিবলেতো কিবা এটা লাগিব। গতিকে আমার তিনিজনীয় পরিয়ালটো আমি চলা ফেরা করবর কারণে তখেতে যাতে অকমান সহায় করে তাকে অনুরোধ করছো। চিকিৎসার বাবে ভেটি মাটি বিক্রি করা পরিয়ালর এটা কেবল চকুত চকু পানি। 2 বছর ধরে মোর লড়াটো বিছনাত পড়ি আছে। আর লড়াটো এটা চলা মেলা বহুত অসুবিধা হয়েছে।
একমাত্ৰ ইয়ে ঘৰখনত কাম কৰা বা কৰি মেলি আনি পৰিয়াল তিনিটি চলি আছিলে। এতিয়া বহুত অসুবিধা হৈছে ল'ৰা পোনাটো চলিবৰ কাৰণে। এতিয়া এইটো পৰ্যায়ৰ কাৰণে আমি মানে অকণমান অনুৰোধ জনাইছোঁ আৰু ল'ৰা পোনাটো অকণমান আগবঢ়াই নিবৰ কাৰণে। আৰু ল'ৰা পোনাটো মোৰ ভৰি দুখন সমান আছিলে, এতিয়া ল'ৰাটো ভৰিখন বহুত চুটি হৈ গ'ল। এতিয়া মোৰ ল'ৰা পোনাটোৱে কেনেকৈ কৰি খাব? এইটো মোৰ মাজু ল'ৰা আছিলে, ভৰিখনো চুটি হৈ গ'ল, এতিয়া কেনেকৈ কৰি মেলি খাব? হ'লেও দুনিয়াত যদি জমিনত ভৰিখন থিয় কৰিবলৈ অকণমান সুবিধা আৰু পায় তেতিয়া ল'ৰা পোনাটো যি হ'ব তাৰ হ'ব আৰু, তাৰ ভাগ্য কথা। এতিয়া মই মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ জনাইছোঁ, মই কাতৰে অনুৰোধ জনাইছোঁ যাতে ল'ৰা পোনাটো অকণমান কিবা এটা সুবিধা অকণমান দিয়ক, যাতে ল'ৰা পোনাটো অকণমান আগবাঢ়ি যাবৰ কাৰণে। নহ'লে এই আন্ধা চিকিৎসাতে ল'ৰাটো থাকি যাব, এতিয়া কোনো উপায় নাইকিয়া হৈছে মোৰ ল'ৰাটো চিকিৎসাৰ কাৰণে। মই মুখ্যমন্ত্ৰী মহোদয়লৈ মই অনুৰোধ জনালোঁ আৰু, অনুৰোধ কৰি জনাইছোঁ ল'ৰা পোনাটো যাতে অকণমান কিবা এটা, মই কাতৰভাৱে মই জনাইছোঁ যে ল'ৰাটো অকণমান আগবঢ়াই দিয়ক আৰু কিবা এটা সাহায্য এটা দি। দিন হাজিৰা কৰি উভতি আহি থকাৰ সময়তেই আৰক্ষীৰ গুলীত গুলীবিদ্ধ হোৱা মামুদে আজিও এনেদৰে বিচনাত পৰি ৰ'বলগীয়া হোৱাৰ বাবে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সহায় ভিক্ষা মাগিছে পৰিয়ালটোৱে। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।